চৰম আৰ্থিক সংকটৰ বাবে উন্নত চিকিৎসাৰ পৰা বঞ্চিত নুমলীগড় থুডাঙৰ দুই মহিলা। চিকিৎসাৰ অভাৱত দুৰ্ভোগ ভুগিব লগা হৈছে নুমলীগড়ৰ থুডাং গাঁৱৰ এটি দৰিদ্ৰ পৰিয়ালৰ দুগৰাকী মহিলাই। চৰম আৰ্থিক সংকটৰ বাবে উন্নত চিকিৎসাৰ পৰা বঞ্চিত হ'ব লগা হৈছে দুৰ্ভোগীয়া পৰিয়ালটোৰ দুই মহিলা। উল্লেখযোগ্য যে নুমলীগড়ৰ মধ্য মহুৰা গাঁও পঞ্চায়তৰ অন্তৰ্গত থুডাং গাঁৱৰ স্বামীহীনা ৰুমি দত্ত নামৰ মহিলাগৰাকীয়ে দীৰ্ঘদিন ধৰি আনৰ ঘৰত বনবাৰী কৰি দুই সন্তান তথা ৰোগাক্ৰান্ত জ্যেষ্ঠ ভগ্নীসহ পৰিয়ালটো পোহপাল দি আহিছিল। ইফালে 2020 চনত সংঘটিত এটি সাধাৰণ দুৰ্ঘটনাত পতিত হৈ ভৰিত আঘাত পোৱা মহিলাগৰাকীয়ে বিভিন্ন ঠাইত চিকিৎসা কৰায়ো আৰোগ্য লাভ নকৰিলে আজি পৰ্যন্ত, যাৰ বাবে শয্যাশায়ী হোৱাৰ লগতে দুডাল পেঙৰ সহায়ত কোনোমতে ইফাল সিফাল কৰিব লগা হৈছে মহিলাগৰাকীয়ে। লগতে দীৰ্ঘদিনৰ পৰা দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈ শয্যাশায়ী হৈ আছে মহিলাগৰাকীৰ জ্যেষ্ঠ ভগ্নীও। দেউতা নাইকিয়া, মোৰ মানুহ বুলিবলৈ মোৰ জেঠাই আৰু মায়ে আছে। আজি মাৰ লকডাউন হওঁতে মাৰ ভৰিত অলপমান দুখ পাইছিলে, দুখ পাই পেলাই চিকিৎসা কৰিও মই একো মানে ভাল কৰিব পৰা নাই। আৰু মোৰ জেঠাইও এছমা অসুখ আছে, জেঠাইও মানে একেবাৰে সজাগত হৈ আছে। দুজনী মানুহকে মই চাব লগা হৈছে, এতিয়া মোৰ ক'তো কাম বন যাব পৰা নাই। আনহাতে পৰিয়ালটোৰ একমাত্ৰ উপাৰ্জনকাৰী মহিলাগৰাকী শয্যাশায়ী হৈ পৰাৰ ফলত চৰম আৰ্থিক সংকটৰ সন্মুখীন হ'ব লগা হৈছে পৰিয়ালটো, যাৰ বাবে মহিলাগৰাকীৰ 16 বছৰীয়া পুত্ৰই পৰিয়াল পোহপালৰ তাৰণাত কেতিয়াবা যদি বিবাহ অনুষ্ঠানত বেণ্ড পাৰ্টিৰ সৈতে নৃত্য প্ৰদৰ্শন কৰিছে, কেতিয়াবা আকৌ হোটেলত কাম কৰি উপাৰ্জন কৰিব লগা হৈছে অৰ্থ। সম্প্ৰতি গুৰুতৰ অসুস্থতাৰ বাবে মাতৃৰ লগতে জেঠায়েকৰ শুশ্ৰূষাত নিয়োজিত হৈ পৰা কিশোৰগৰাকীয়ে উপাৰ্জনৰ অভাৱত সন্মুখীন হ'ব লগা হৈছে চৰম আৰ্থিক সংকটৰ, যাৰ বাবে পৰিয়ালটো পোহপালৰ উপৰিও অসুস্থ মাতৃৰ লগতে ৰোগাক্ৰান্ত জেঠায়েকৰ উন্নত চিকিৎসাৰ ক্ষেত্ৰত থমকি ৰ'ব লগা হোৱাৰ লগতে দিশহাৰা হৈ পৰিছে এতিয়া নুমলীগড়ৰ থুডাং গাঁৱৰ নয়ন দত্ত নামৰ 16 বছৰীয়া কিশোৰজন। মই ভাওনাও কৰোঁ, বেণ্ড পাৰ্টিত ডান্স চান্সো কৰোঁ, আৰু হোটেল এখনতো কৰি আছিলোঁ। হোটেলখনতো এতিয়া যাব নোৱাৰা হ'লোঁ, মোৰ জেঠাই খুব চিৰিয়াছ হোৱাৰ বাবে মই এইকেইদিনত জেঠাই যিকৈ খানা চানা বনাই খোৱাই আছিলে, কিন্তু জেঠাইও এইকেইদিনত খুব বেছি হৈ গ'ল, কিন্তু ময়ো যাব নোৱাৰা হ'লোঁ। ভাইটি এটাও আছে সৰু, এতিয়া মানে মাহঁতৰ এনেকুৱা অৱস্থা হৈ গ'ল মই কামলৈও যাব নোৱাৰা হৈছোঁ, বহুত সমস্যাত ভুগিছোঁ। মোৰ মাহঁতক অকণমান উন্নত চিকিৎসাৰ বাবে মানে মই কিবা এটা সহায় পাওঁ নেকি? মই ল'ৰাজনক চিনি পাওঁ, ভালেমান বা দেখি আছোঁ। তেওঁ পঢ়া শুনা কৰি থকা ল'ৰা এটা আছিল, তেওঁ কাৰণ স্কুল তেওঁ গৈ আছিল, আৰু আইতাখন আছিল, আইতাখন ঢুকালে। এতিয়া ঘৰত মাত্ৰ মাক আৰু জেঠায়েক আৰু সৰু ভাই ভায়েক এটা আছে। কিন্তু কথা হ'ল, তেওঁলোকৰ এতিয়া ঘৰত মানে ইনকম কৰিবলৈ মূল মানুহ বুলিবলৈ কোন নাই, সিয়ে আছে। তাৰো বয়স খুব কম, 16-17 বছৰ আছে, খুব বেছি। কিন্তু সি পঢ়া শুনা এৰি পেলাই এতিয়া ইনকম কৰিবলৈ যাব লাগে, কিন্তু মাক আৰু এটা সজাগতা হৈ থকাৰ বাবে সি কোনো ধৰণৰ মানে কামতো যাব পৰা নাই। আৰু মাক আইতাকক কাৰণ বিভিন্ন ক্ষেত্ৰত সহায় কৰিবলগীয়া আছে, তেওঁলোকে যিহেতু নিজে খোজকাঢ়িব নাই, মাকৰ সেয়া পেংলৈ খোজকাঢ়িবলগীয়া আছে। মাককো ধৰি মেলি কিবা কিবি ঘৰৰ ভাত পানী বুঢ়া পৰা আদি কৰি সব সি নিজেই কৰিবলগীয়া আছে। সেইকাৰণে এনেকুৱা হৈছে মানে তেওঁলোকৰ ঘৰখনৰ মানে এতিয়া ইনকম চৰ্চ বুলিবলৈ একো সুবিধা নাইকিয়া, ইনকম কৰিবলৈ কোনো মানুহ নাইকিয়া, আৰু আৰ্থিক অনাটনত খুব বেয়াকৈ ভুগিছে মই পৰিলক্ষিত হৈছে। সেয়ে মই দেখি খুব বেয়া লাগিছে। এই সময়ত সমাজৰ যিহেতু আমাৰ ইয়াত কেবিনেট মন্ত্ৰী এজন আছে আৰু বিভিন্ন দল সংগঠনৰ বিভিন্ন মতাভিতা ব্যক্তি আছে, বিভিন্ন ডাঙৰ নেতা আছে, আশা কৰোঁ তেওঁলোকে এই ক্ষেত্ৰত সহায় কৰিব। তেওঁলোকৰ আৰ্থিক অনাটনৰ ক্ষেত্ৰত বিশেষকৈ সজাগত মহিলা দুগৰাকীক চিকিৎসাৰ ক্ষেত্ৰত যদি অকণমান সহায় হাত আগবঢ়ায় ভাবোঁ পৰিয়ালটোৱে অলপ সকাহ পাব। দুৰ্ভগীয়া পৰিয়ালটোক চিকিৎসাৰ ক্ষেত্ৰত কোনো সুহৃদয়জনে সহায় কৰিব বিচাৰিলে যোগাযোগ কৰিব পাৰিব 600241-6148 নম্বৰত। বোকাহাটৰ পৰা উত্তম কুমাৰ শৰ্মাৰ ৰিপৰ্ট, নিউজ নেষ্ট।